সুপ্ৰভাত গুড মৰ্ণিং ৰাতিপুৱা মান্না চেনেললৈ আপোনালোক সকলোকে স্বাগতম কৰিছোঁ আহক আমি এইখিনি সময়ত ঈশ্বৰৰ মহান বাক্য চাম তাৰপাছত আমি প্ৰাৰ্থনালৈ যাম খ্ৰীষ্টপান নাগৰ কাৰণে আমি প্ৰাৰ্থনা কৰিম তেখেতক ঈশ্বৰে দয়া কৰক ব্লেছ কৰক আৰু আমি ইমানুৱেল বসুমতাৰী তেখেতৰ ভাৰ্যাৰ পেন হৈ আছে বিষ আছে শৰীৰত তাৰ কাৰণে আমি প্ৰাৰ্থনা কৰিম ঈশ্বৰে তেখেতক সুস্থতা দান দিয়ক আৰু এই চেনেলটো যিমানেই চাই আছে আপোনালোকে কমেণ্ট দিব পাৰিব প্ৰাৰ্থনাৰ কাৰণে আমি আপোনালোকৰ কাৰণে প্ৰাৰ্থনা কৰিম ফেচবুকৰ যোগেদি ইউটিউবৰ যোগেদি এই চেনেলটো পাব যদি ইউটিউবৰ যোগেদি চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিলে আপোনালোকে নিতৌ আপোনালোকে ইমান চেনেলৰ বাক্য পাই থাকিব আৰু যদি ফেচবুকৰ যোগেদি চাই আছে তেল' কৰিব ফ্ল'ৰ কৰাৰ যোগেদি নিতৌ আপোনাৰ তাত ঈশ্বৰৰ বাক্য যাই থাকিব আজি এটা আমি বিশেষ বিষয় লৈ পেলাই আমি চাব বিচাৰিছোঁ যি বিষয়টো আমি দেখি আছোঁ আমাৰ ভাৰতবৰ্ষত যে দিনো দিন বা দিন আমি ছ'চিয়েল মিডিয়াত দেখিব পাইছোঁ শুনিব পাইছোঁ আজি ধৰ্ষণ যিটো নেকি বলৎকাৰ এইটো ধৰ্ষণটো কিহৰ কাৰণে হৈছে আজি সত্তৰ বছীয়া বছৰীয়া বৃদ্ধ তেওঁৰ নাতি সাত আঠ বছৰীয়া নাতিক যি ৰেপ কৰা হৈছে আৰু বিভিন্ন আমি শুনি আছোঁ নিউজত পাই আছোঁ হাহাকাৰ হৈ আছে বিভিন্ন জেগাত ইয়াক লৈ চৰকাৰেও চিন্তিত প্ৰশাসনেও চিন্তিত আৰু ৰাইজেও চিন্তিত ইয়াৰ বিষয়লৈ আমি জানিব বিচাৰোঁ আমি শাস্ত্ৰৰ বিষয়লৈ আজি কি ক'ব বিচাৰিছে শাস্ত্ৰই আৰু যি কোৱা হ'ব সেই সকলো শাস্ত্ৰত লিয়া লিখা অনুসাৰেহে কোৱা হ'ব তাৰ বাহিৰত কোৱা নহ'ব এই যদি আমি চাওঁ ছ'চিয়েল মিডিয়াত আজি মহিলাসকলৰ কাপোৰ পিন্ধা ধন আজি বহুতো অশ্লীল হৈ গৈছে আৰু যিমানে দিন উন্নতি হৈছে দেশ উন্নতি হৈছে সিমানেই ব্যবিচাৰ হৈ আছে সিমানেই ৰেপ কেছ হৈ আছে ইয়াৰ কাৰণটো কি কাৰণ আপুনি যদি আজি ছ'চিয়েল মিডিয়া খোলে তেতিয়া আপুনি অশ্লীল অশ্লীল ভিডিঅ'বোৰ দেখা পায় মহিলাবোৰে ছোৱালীবোৰে অশ্লীল কাপোৰ পিন্ধা আমি দেখিবলৈ পাওঁ আৰু আমি নিজ চকুৰেও আমি যি জেগাত আপুনি আছে সেই জেগাতো আপুনি দেখিবলৈ পায় যিমানেই শিক্ষিত হৈছে সিমানেই আমাৰ কাপোৰ কানিৰ ঢংবোৰ আমাৰ অশ্লীল হৈ আহিছে আৰু তাৰ ফলতেই আজি ব্যৱচাৰ হ'ব লগা হৈছে কাৰণ আজি ফ'ৰ জি ফাইভ জি মোবাইলৰ দিন হয় আৰু প্ৰত্যেকৰ হাতে হাতে মোবাইল থাকে আৰু মোবাইলত এই অশ্লীলবোৰ চাই চাই তেওঁলোকৰ সেই যি তেওঁলোকৰ মনত ছয়টানে কাম কৰে পুৰুষসকলৰ মনত ছয়টানে কাম কৰে আৰু সেই অশ্লীল ভিডিঅ' চাই তেওঁলোকে কি হয় লাষ্টত যাই পেলাই পাপত পৰি যায় বেপিচাৰত পৰি যায় জ্ঞান নাইকিয়া হৈ যায় যে তেওঁলোকে কি কৰি আছে আৰু পিছতহে তেওঁলোকে ভাবে যেতিয়া কৰ্মটো হৈ যায় বোলে মই কি কৰি পালোঁ আৰু তেতিয়ালৈকে বহুত দেৰি হৈ যায় ইয়াত কাপোৰ কানিৰ বিষয়লৈ মহিলাৰ বিষয়ে কাপোৰ কানিৰ বিষয়লৈ আজি কি কৈছে আজি আমি খ্ৰীষ্টৰ পৰিয়ালতো আমি দেখিবলৈ পাইছোঁ বহুত পৰিয়ালক আমি দেখিবলৈ পাওঁ কাপোৰ কানি বহুত অশিল কাপোৰ কানি কিন্তু ঈশ্বৰে এই কাপোৰক লৈ পেলাই আমাক কি বুলি কৈছে আমি চাওঁ আহক পবিত্ৰ শাস্ত্ৰত দ্বিতীয় বিৱৰণ বাইছ অধ্যায় পাঁচফট পুৰুষে যি পিন্ধে তাক তিৰোতা মানুহে পিন্ধিব নালাগে বা পুৰুষে তিৰোতা মানুহৰ কাপোৰ পিন্ধিব নালাগে কিয়নো যিকোনোৱে তেনে কাৰ্য কৰে সি ঈশ্বৰ যি হোৱাৰ সি তোমাৰ ঈশ্বৰ যি হোৱাৰ ঘিনা ইয়াতে কৈছে যে পুৰুষে যি পিন্ধে সেয়া তিৰোতা মানুহে পিন্ধিব নালাগে আৰু তিৰোতাই যি পিন্ধে সেয়া পুৰুষে পিন্ধিব নালাগে সেয়া ঈশ্বৰৰ দৃষ্টিত ঘীণ লগা বুলি কৈছে আৰু আজি যদি আমি চাওঁ হাণ্ড্ৰেডৰ ভিতৰত ছিক্সটি পাৰ্চেণ্ট মহিলাই পুৰুষৰ কাপোৰ আমি পিন্ধা দেখা পাওঁ আৰু পুৰুষৰ কাপোৰ পিন্ধা দেখা পাওঁ যে তেওঁলোকৰ শৰীৰটোত গোটেই ফিটিং হয় আৰু সেইটোৰ যোগেদি বহুতৰ আকৰ্ষণ হয় আৰু সেইটো যাই পেলাই লাষ্টত ছয়তানে কাৰ্য কৰে আৰু আমি দেখিবলৈ পাওঁ ডায়ুদেও সেই মহিলাগৰাকীক চোৱাৰ যোগেদি তেওঁৰ মনত ছয়তানে কাম কৰিছিলে আৰু ডায়ুদে পাপত পঢ়িছিলে আৰু এতিয়া বহুতে ক'ব পাৰে যে এইটো বিধানত লিখা আছে আৰু বহুতে বিধানটো নামানে ইয়াতে ঈশ্বৰে কৈছে যে ঘীণ লগা বুলি কৈছে পুৰুষৰ কাপোৰ তিৰুতাই পিন্ধাটো ঈশ্বৰৰ দৃষ্টিত সেইটো ভিন লগা হয় কিন্তু বহুতে ক'ব এইটো বিধান হয় বিধানত লিখা আছে এতিয়া বিধানটোতো এতিয়া নামান আমি আৰু এটা বাক্য আমি চাম কি কৈছে পুৰণা নিয়মত আমি চাম জিৰিমীয়া চাৰি অধ্যায় ত্ৰিছ পথ সেই বিনষ্টা তুমি কি কৰিবা যদিও তুমি কাপোৰ পিন্ধা সোণৰ অলংকাৰেৰে নিজকে বশীভোধ কৰা আৰু কাজলেৰে চকু দুটা ডাঙৰ কৰা তথাপি তুমি নিজকে সুন্দৰী কৰা বিধা ইয়াতে কৈছে সেই বিনষ্টতা তাৰমানে নিজকে নষ্ট কৰিব খোজা সেই বিনষ্টতা বুলি ক'লে ঈশ্বৰে তেওঁক কৈছে যে তুমি যদিও কাপোৰ পিন্ধা অলংকাৰেৰে নিজকে বশীবোধ কৰা আৰু কাজলেৰে চকুৰ তুমি ডাঙৰ কৰা তথাপিও নিজকে সুন্দৰী কৰা বিধা বুলি কৈছে তাৰমানে বেকাৰ বুলি কৈছে উপপতিবোৰে তোমাক ঘৃণাই সিহঁতে তোমাৰ প্ৰাণ নষ্ট কৰিবলৈ বিচাৰে ৰেজলত এই উপপতিটো কোন হয় এইটোৱেই হৈছে চৈতান আৰু আজিকালি যিমানেই মডাৰ্ণ যুগ হৈ আহিছে সিমানে ফেশ্বন হৈ আহিছে আৰু সিমানেই মেকআপ হৈ আহিছে ইয়াতে ঈশ্বৰে সেই কাজলৰ কথাটোলৈ কৈছে অলংকাৰৰ কথাটোলৈ কৈছে যে এই বস্তুটো কোনে কৰাবৰ কাৰণে বিচাৰে এইটো ছয়তানে বিচাৰে মহিলাসকলক মহিলাসকলক ছয়তানে এইটো মনত সোমোৱাই দিয়ে যে চোৱা তোমাক কিমান ধুনীয়া লাগিছে তুমি কাজল লগোৱাৰ কাৰণে কিমান ধুনীয়া লাগিছে তাৰপিছত লাহেকৈ আৰু বিভিন্ন মেকআপৰ বস্তুবোৰ লগোৱা তাতে তোমাক কিমান ধুনীয়া লাগিব চাবা তোমাক কিমান মানুহে চাব এইটো কোনে কৰে বুলি কৈছে এইটো উপগতিবোৰে কৰে তাৰমানে যি জগতৰ অধিপতি চৈতান সি সেইজনৰ মনত তিৰোতাজনৰ মনত সোমায় আৰু তেওঁক নষ্ট কৰিবৰ কাৰণে কৰে বুলি কৈছে বিনষ্ট কৰিবৰ কাৰণে কৰে বুলি কৈছে আৰু আমি দেখিবলৈ পাওঁ তেওঁ কৰোঁতে কৰোঁতে মেকআপ কৰোঁতে কৰোঁতে শেষত যাই পেলাই তেওঁ সেই চেতানৰ সান্দহত পৰিব লগা হয় আৰু আমি চাওঁ এইটো হৈছে পুৰণা নিয়ম আৰু বহুতে ক'ব যে এইটোতো পুৰণা নিয়ম হয় এইটো পুৰণা নিয়মত লিখা আছে আমি বিধানতো চালোঁ পুৰণা নিয়মতো চালোঁ এতিয়া আমি নতুন নিয়মলৈ যাওঁ আহক প্ৰথম তিমধি দুই এ ঢাই ইয়াতে ন দহ পদটো মই পঢ়ি দিছোঁ সেইদৰে তিৰোতাবিলাকে হুলাজ আৰু সুবুদ্ধিৰে সৈতে পৰিপাতি পোচাকেৰে নিজক বকীবোধ কৰক ইয়াতে স্পষ্টকৈ কৈছে তিৰোতাবিলাকে হুলাজ আৰু সুবুদ্ধিৰে আমাক জ্ঞান বুদ্ধি ব্যৱহাৰ কৰিব দিছে জ্ঞান বুদ্ধিৰে আমাক পৰিপাটি পোচাক তিৰোতাসকলক পিন্ধিব দিছে আৰু আমি যদি চাওঁ আগৰ দিনৰ তিৰোতাসকল অবাহৰ যি ভাৰ্যাসকল দীঘলকৈ উৰণি আছিলে তেখেতলোকৰ গোটেই শৰীৰ তেওঁলোকে ঢাকি ৰাখিছিলে আৰু আজি যদি চাওঁ আমি আজি আজিৰ তাৰিখত তিৰোতাসকলে নিজৰ শৰীৰটো দেখুৱাই ফুৰে আৰু তাৰ ফলতে সেই বেবীচাহাৰবোৰ যি ৰেপ কেছ এইবোৰ হ'বলৈ ঘটনাবোৰ হ'বৰ কাৰণে ধৰিছে ইয়াতে ঈশ্বৰে কৈছে যে তুমি পৰিপাটি পোচাকেৰে নিজক বকীভোধ কৰা বুলি কৈছে পৰিপাটি পোচাকটো ঈশ্বৰৰ দৃষ্টি গ্ৰহণীয় হয় আৰু ঈশ্বৰে জানে যে পৰিপাটি যদি পোচাক পিন্ধে তেনেহ'লে এই পাপ আত্মাই ছয়তানে কাম কৰিব নোৱাৰে মানৱ জাতিৰ জীৱনত আৰু চেলা বতাহ চুলি সোণমুকুতা আৰু বহুমূল্য বস্তুৰে নহয় কিন্তু ঈশ্বৰৰ ভক্তি স্বীকাৰ কৰোতা তিৰোতাবিলাকৰ যোগ্য সৎ কমৰে বকীভোধ কৰক কোনো চেলাবটা মানে কোনো আৰু অলংকাৰেৰে নহয় কিন্তু ঈশ্বৰৰ ভক্তিৰেহে তেওঁ বহীভোধ হওক বুলি কৈছে এতিয়া আমি আগৰ দিনত আমি এনেকুৱা ঘটনাবোৰ শুনা পোৱা নাছিলোঁ আগত আমাৰ কি আছিলে যেতিয়া ফ'ৰ জি মোবাইল অহা নাছিলে তেতিয়া এই ৰেপকুৱেষ্টটো ইমান এটা আমি শুনা পোৱা নাছিলোঁ আপোনালোকে শুনা পোৱা নাছিলে কিন্তু যিমানে মডাৰ্ণ হ'ল সিমানেই আমি বেয়া বেয়া নিউজবোৰ আমি শুনিব পাইছোঁ কিহৰ কাৰণে আগৰ দিনৰ তিৰোতাসকলে শৰীৰটো ঢাকি পেলাই তেওঁলোকে কাপোৰ পিন্ধিছিলে সন্মানীয় আছিলে আৰু আজি যিমানে মডাৰ্ণ হ'ল সিমানে তেওঁলোকৰ কাপোৰবোৰ চুটি হৈ গ'ল কাপোৰবোৰ তেওঁলোকে নিজৰ শৰীৰ দেখুওৱা কৰি পিন্ধা হ'ল আৰু ছ'চিয়েল মিডিয়াত ভাইৰেল হ'বৰ কাৰণে তেওঁলোকে বেছিভাগ কৰা হ'ল আৰু এই কৰাৰ ফলতেই আজি এই বেয়া বেয়া ঘটনাবোৰ আমি শুনিব পাৰিছোঁ আৰু যিসকল ভদ্ৰ তিৰোতা আছে এইসকলৰ কাৰণে আজি ছিক্সটি পাৰ্চেণ্টৰ কাৰণে ফৰ্টি পাৰ্চেণ্ট মহিলাসকলেও আজি তেওঁলোকেও বেয়া নিউজটো শুনিবলগীয়া হৈছে কিন্তু ঈশ্বৰে কি কৈছে আমি আকৌ পুৰণা নিয়মলৈ যাম সিটোপদেশ একত্ৰিছ অধ্যায় ত্ৰিছ পদ ইয়াতে কৈছে লাবণ্য মিছা আৰু সৌন্দৰ্য অসাৰ লাবণ্য মিছা বুলি কৈছে আৰু সৌন্দৰ্য অসাৰ বুলি কৈছে কিন্তু জিহুৱালৈ ভয় ৰখা তিৰোতা প্ৰশংসনীয় ব্ৰেছ জেলৰ যি তিৰোতাই ঈশ্বৰলৈ ভয় ৰাখিব তেওঁ কেতিয়াও সেই অশ্লীল কাপোৰ পিন্ধিব নোৱাৰে পুৰুষৰ কাপোৰ কেতিয়াও পিন্ধিব নোৱাৰে কাৰণ তেওঁৰ ঈশ্বৰলৈ ভয় আছে আৰু যেতিয়া তেওঁ পৰিপাটি পোচাক পিন্ধিব তেতিয়া সমাজতো তেওঁৰ সন্মান আৰু তেওঁ সকলোৱে মনা হ'ব আৰু ঈশ্বৰে ইয়াতে কৈছে যে যিজনে জীহুৱালৈ ভয় ৰাখে তেওঁহে সন্মান পোৱা যোগ্য বুলি কৈছে আৰু যি বাক্যৰ যোগেদি মই গোটেইখিনি কথা কোৱা হৈছে কাপোৰৰ বিষয়লৈ আমাৰ সমাজত যদি পৰিপাটি পোচাক হয় তেনেহ'লে যিসকল দুষ্ট লোকৰ যি সেই সকলোবোৰ কাৰ্য লুপ্ত হ'ব সেইটো কাৰণে ঈশ্বৰে জানে সেইটো কাৰণে ঈশ্বৰে বাক্যত জনাই থৈছে কিন্তু আজি আমি বাক্যটো আমি ঈশ্বৰৰ কথাটো আমি নুশুনো ঈশ্বৰৰ বাক্যটো আমি নকৰোঁ পালন নকৰোঁ তাৰ ফলত এনেকুৱা হৈছে আজি খ্ৰীষ্টৰ পৰিয়ালত মণ্ডলীবিলাকতো দেখিবলৈ পাওঁ বহুতো মণ্ডলীত দেখিবলৈ পাওঁ আজি ফেশ্বন হৈ গৈছে আজি ঈশ্বৰৰ ভক্তিটো কমি গৈছে কিন্তু ফেশ্বনটো বাঢ়ি গৈছে ঈশ্বৰৰ আগৰ মন্দিৰবোৰত যেতিয়া পিতৰৰ দিনৰ মন্দিৰবোৰ আছিলে সহজ সৰল আছিলে তেখেতলোকে আত্মাৰে তেখেতলোকে পৰিপাতি পোচাকেৰে ঈশ্বৰৰ ওচৰত আহিছিলে তেওঁলোকে আৰাধনা কৰিবৰ কাৰণে ধন্যবাদ দিছোঁ সুন্দৰ বাক্যৰ বাবে ঈশ্বৰে আমাক জনোৱাৰ বাবে এই বাক্য যিমানে চাই আছে শুনি আছে প্ৰত্যেকক ঈশ্বৰে আশীৰ্বাদ কৰক আহক আমি এইখিনি সময়ত প্ৰাৰ্থনা কৰিম আমাৰ মাজত পালক আছে তেখেতখিনি সময়ত সকলোকে খ্ৰীষ্ট প্ৰেমৰ নমস্কাৰ যাচিছোঁ আজি ৰাতিপুৱা ছয় বজাৰ ডেলি মান্দা অনুষ্ঠানৰ যোগেদি যিবিলাকে আজি এই অনুষ্ঠানটো উপভোগ কৰি আছে প্ৰভুৱে তেওঁলোকক আশীৰ্বাদ কৰক আৰু এই চেনেলৰ যোগেদি যি দুজন সন্তানে প্ৰভু প্ৰিয়াৰ ৰিকুৱেষ্ট দিছে এজন সন্ত খ্ৰীষ্টপ্ৰাণ নাগ আৰু দ্বিতীয়তে হৈছে ইমানুৱেল বসুমতাৰী তেওঁৰ মিছেছৰ গোটেই শৰীৰৰ বিষ আছে প্ৰভুৱে তেওঁক সুস্থতা কৰক আমি প্ৰাৰ্থনা কৰিম সকলোৰে নিমিত্তে আৰু ঈশ্বৰে কাকো খালী হাতে ঘূৰি যাবলৈ নিদিয়ে কাৰণ ঈশ্বৰৰ মৰমে ঈশ্বৰ হয় তেওঁ সকলোকে মৰম কৰে যিহেতু তেওঁ সৃষ্টি কৰে আহক আমি সকলোৱে তেওঁৰ নামত মূৰ দুৱাওঁ আৰু প্ৰাৰ্থনাত আগবাঢ়ি যাওঁ সৰ্বশক্তিমান ঈশ্বৰ যিহুৱা মৰমেল ঈশ্বৰ ঊৰ্ধ লোকত আৰু পবিত্ৰ স্থানত তুমি বসবাস কৰি থকা পিতৃ ঈশ্বৰ তোমাক আমি ধন্যবাদ দুপিতা পুনৰাই এটা নতুন দিন দিলা আৰু পুনৰাই এই দেল্লী মান্না ছয়বাজিৰ চেনেলৰ যোগেদি প্ৰতিজনকে তুমি আশীৰ্বাদ কৰিছা পিতা আৰু দেখিবলৈ দিছা তোমাৰ পবিত্ৰ মধুৰ নামত গোট খাবলৈ দিছা পিতা তাৰ কাৰণে ধন্যবাদ দুপিতা বহুতেই আজি শেষ নিশ্বাস ত্যাগ কৰিলে পঢ়ো কোটি কোটি ধন্যবাদো পুনৰাই তুমি আমাক নতুন দি দিয়াৰ কাৰণে প্ৰভু হয় প্ৰভু এই মান্না চেনেলৰ যোগেদি প্ৰভু যি সন্তানবিলাকে আজি পঢ়োঁ এই অনুষ্ঠানটো উপভোগ কৰি আছা পঢ়ো তেওঁলোকৰ নিমিত্তে মই প্ৰাৰ্থনা কৰিবলৈ গৈ আছোঁ প্ৰভু তুমি কিয়নো অন্তৰ্জামী ঈশ্বৰ মৰমেৰি ঈশ্বৰ সৰ্বজ্ঞানী সৰ্বব্যাপী পৃথিৱীৰ সকলো ঠাইলৈকে তোমাৰ দৃষ্টি আছে প্ৰভু তুমি মন আৰু অন্তঃকৰণৰ পৰীক্ষক ধৰ্মময় ঈশ্বৰজী হোৱা পিতা তুমি সৰলচেতীয়াবিলাকৰ ত্ৰাণ পৰ্তা বুলি কৈছা পৃথিৱীৰ তুমি মৰমীয়াল নম্ৰ পিতৃ হোৱা সেইটোকে পঢ়ো তুমি আমাৰ প্ৰাৰ্থনা শুনোতা হয় পিতা তুমি জীৱিতবিলাকৰ সদায় প্ৰাৰ্থনা শুনি আছা আৰু সদায় ধিকবিলাকৰ ওপৰত তোমাৰ দৃষ্টি আছে লৰপ্ৰভু এই পোৱা অনুষ্ঠানৰ যোগেদি প্ৰভু মই বিশেষভাৱে এই সন্তানবিলাকৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ পিতৃ লৰ প্ৰভু এই সন্তানবিলাকক তুমি আশীৰ্বাদ কৰা যি সন্তানে প্ৰভু প্ৰেৰাৰ প্ৰাৰ্থনা অনুৰোধ দিছা পিতা তুমি জানা প্ৰভু খ্ৰীষ্টপাণ্ডাগৰ যি সংকটত পৰিছে যি সমস্যাৰে আগুৰি ধৰিছে প্ৰভু তুমি এই সংকটৰ পৰা তেওঁক উদ্ধাৰ কৰা পিতা কিয়নো তুমি মৰমে বিশ্বৰ হয় পিতা ল'ৰাত মই বিশেষকৈ প্ৰাৰ্থনা কৰিছোঁ ইমানুৱেল বসুমতাৰী মিছেছৰ কাৰণে তেওঁৰ যি বিষবিলাক কৈ আছে প্ৰভু তুমি দয়া কৰা আৰু তেওঁক সুস্থতা কৰা কিয়নো তুমি সুস্থকাৰী ঈশ্বৰ হয় পিতা কাৰণ তুমি সকলোবিলাকৰ দুখবিলাক তুমি ল'লা সকলো বেমাৰবিলাক তুমি ল'লা সকলো জাতনৰ পৰা ল'লা পিতা প্ৰভু যি ল'ৰাত মই বিশেষকৈ প্ৰাৰ্থনা কৰিছোঁ পিতা যিমানবিলাকে আজি চন্দ্ৰনাথ চত পঠাই আছা পিতা যিমান হস্পিটেলত আহিছোঁ আৰু ঘৰতে চিকিৎসাধীন হৈ আছে প্ৰভু তেওঁলোকক পঢ়ো তুমি সু চিকিৎসা দান কৰা প্ৰভু আৰু তেওঁলোকৰ যি মেডিচিন ব্যৱহাৰ কৰি আছে প্ৰভু এই মেডিচিনৰ যোগেদি তেওঁলোকক তুমি সুস্থ ৰাখিবা পিতৃপ্ৰমেশ্বৰ প্ৰভু তেওঁলোকে অনেক আশাৰ ভৰসা আৰু সুস্থতা লৈ আহিছা পিতৃৰ ওপৰত অপ্ৰভু এই অনুষ্ঠানৰ যোগেদি প্ৰত্যেকজনক তুমি চমৎকাৰ কৰা যিবিলাকে পঢ়োঁ আজি ধন ভাঙি তেওঁলোকে পঢ়োঁ বিভিন্ন ঠাইত গৈ পেলাই পঢ়োঁ চিকিৎসাৰ নামত পঢ়ো তেওঁলোকে আছেগৈ তাতেই তুমি আশীৰ্বাদ কৰিবা পিতা অস্ত্ৰোপচাৰত থকাবিলাকক তুমি আশীৰ্বাদ কৰিবা পিতা ঈশ্বৰৰ লগতে পিতা প্ৰমেশ্বৰ যিবিলাকৰ আজি টকা পইচাৰ অভাৱ প্ৰভো অ প্ৰভু তেওঁলোককো তুমি বিনা খৰচত তুমি তেওঁলোকক আশীৰ্বাদ কৰা কিয়নো তুমি দয়ালু ঈশ্বৰ হয় পিতা লগত মই বিশেষকৈ প্ৰাৰ্থনা কৰিছোঁ পিতা যিবিলাকৰ আজি নানা ধৰণৰ পৰিচান্তত আৰু ভাৰাক্ৰান্ত লোকসকল আছে পিতা পৰমেশ্বৰ যিমানবিলাক আজি চিন্তাত গধুৰ হৈ আছে যিমানবিলাকৰ সমস্যাবিলাক সমাধান নাই যিবিলাকৰ পৰিয়ালত আশা নাই প্ৰভু যিবিলাকৰ পৰিয়ালত আজি অমংগলে দেখা দিছে পিতা পৰমেশ্বৰ এই সকলোবিলাক চয়তনৰ শক্তিবিলাকক মই যিচুৰ নামত মই কেঞ্চেল কৰিলোঁ নানান ধৰণৰ পাতবোৰ মুকলি হ'বলৈ নিদিয়া নিৰাশ মনত ৰখা আত্মাবিলাকক যিস্বৰ নামত সেই পৰিয়ালবিলাকৰ গাৰ পাতত ওলাই যাছ চেটান তোৰ কোনো অধিকাৰ নাই ইন দ্য মাইট ইমক জিজাছ লৰ তুমি তেওঁলোকৰ ওপৰত দয়া অনুগ্ৰহ দান কৰা পিতৃ লৰ পঢ়ো মই বিশ্বাস কৰোঁ পঢ়োঁ যিবিলাকৰ হাতে কৰা কাৰ্যত এতিয়াও সফলতা পোৱা নাই প্ৰভু তেওঁলোকক বুদ্ধি জ্ঞানেৰে পঢ়ো তেওঁলোকৰ সকলো কাৰ্যবিলাক তেওঁলোকৰ হাতে কৰা কাৰ্যত তুমি আশীৰ্বাদ কৰা পঢ়ো লগতে পঢ়ো চাকৰিয়াল জীৱনত আশীৰ্বাদ বাদ কৰা যিবিলাকৰ অলপতে ইণ্টাৰভিউ হৈ গ'ল প্ৰভু ইণ্টাৰভিউ দি থকা সন্তানবিলাকৰ ওপৰত তোমাৰ প্ৰভু আশীৰ্বাদ অনুগ্ৰহ দান কৰি তেওঁলোকক চাকৰিবোৰ তুমি আহিবলৈ দিয়া পিতাপ্বৰ লগতে পিতা ব্যৱসায়িক জীৱনত আশীৰ্বাদ কৰা পিতাপ্ৰেমেশ্বৰ চৰকাৰী বেচৰকাৰী চাকৰিবিলাকক আশীৰ্বাদ কৰা ৰজা মহাৰজাবিলাকৰ ওপৰত আশীৰ্বাদ কৰা প্ৰভু তেওঁলোকক ন্যায়িক মন দিয়া পিতাপ্বৰ সুস্বাস্থ্য লং লাইক দিবা পিতাপ্ৰেমেশ্বৰ এম এল এম পিবিলাকৰ ওপৰত আশীৰ্বাদ কৰা অসমৰ মুখ্যমন্ত্ৰীকে আদি কৰি ভাৰতৰ যিমান ষ্টেটবিলাকৰ মুখ্যমন্ত্ৰীবিলাক আছে তেওঁলোকৰ প্ৰতিজনৰ ওপৰত তুমি আশীৰ্বাদ কৰা পিতা নানান ধৰণৰ প্ৰভু আজি অৰজকতা চলিছে পিতা পৰমেশ্বৰ নানান ধৰণৰ প্ৰভু অপিতা অপৰাধমূলক কামবোৰ হৈ আছে পিতা পৰ্মেশ্বৰ নানান ধৰণৰ পাপত পৰিছে বেবিচাৰত পৰিছে প্ৰভু যিজ হত্যাল লুন ধৰণৰ প্ৰভু থ প্ৰৱল চব সুচলোৱা আত্মাবিলাক আছে পিতা পৰমেশ্বৰ সেইবিলাক সকলোবিলাকৰ প্ৰভু প্ৰত্যেকজনক প্ৰভু তুমি ৰক্ষা কৰা আৰু প্ৰত্যেকজনক উদ্ধাৰ কৰা পাপ আত্মাৰ পৰা তেওঁলোকক ৰক্ষা কৰি আনা পিতা পৰমেশ্বৰ শপথে যোৱাবিলাকক আশীৰ্বাদ কৰা ডাক এডিকেট অ ডাক এডিক্টেট আৰু যিবিলাকে নিচাযুক্ত সেৱন কৰি আছে তেওঁলোকক সেই স্বভাৱ চৰিত্ৰবিলাক তুমি চেঞ্জ কৰা পিতা পৰ্মেশ্বৰ ইন দ্য মাই টি নেম জিজাছ যা এডিকেট আত্মাব যীটু খ্রিস্টান্মর প্রত্যেকটা পরিয়াল প্রত্যেকজনের জীবনপাতলে আজ্ঞা দিছো চেটান দূর হৈ যা লোভিয়া আত্মাবিলাক লড আপনার তেজেদী বাঁধনিছো পিতা প্রেমীশ্বর এডিকেট আত্মাবিলাকক তুমি রক্ষা করা পিতা পরমেশ্বর ইহেবত থাকক তুমি সহায়তা করা পিতা প্রেমেশ্বর মানসিক বিকারগ্রস্ত লোকসলক তুমি সুস্থ মস্তিষ্কর দিয়া পিতা প্রেমী লগতে পিতা পরমেশ্বর যাকরকর আজি লালী নাই পবু বাজি বুলি হাহিছে পৰিয়ালে আর ওর সুবরিয়ায় পিতা লোক সন্তান সন্ততি হবলে বাদ করা কিয়নো তুমি গর্ভপল পুরস্কার দৌতা হয় সন্তনৰ আধিপত্য তোমাৰ পৰা হয় যিবিলাকৰ পৰিয়ালত আজি নানান ধৰণৰ প্ৰভু অঁ পিতা সমস্যাবিলাক আহিছে নিজৰ পৰিয়ালৰ প্ৰভু নিজৰ আত্মীয় কুটুম্ব হেৰাই গ'ল নিজৰ পিতৃ মাতৃ হেৰাই গ'ল ল'ৰা ছোৱালী হেৰাই গ'ল প্ৰভু তেওঁলোকক সদায় শান্তি সান্ত্বনা দিয়া পিতা পৰমেশ্বৰ অপ্ৰভু যিমানবিলাকে আজি গাড়ী মটৰ ৰে'ল উৰাজাহাঁহ চলাই আছা পিতা এক্সিডেণ্ট দুৰ্ঘটনাৰ পৰা পাব চাবা পিতা পৰমেশ্বৰ যিবিলাকে যাত্ৰা পথত আছে প্ৰভু তেওঁলোকক যাত্ৰী যাত্ৰাৰ সংগী হোৱা পিতা পৰমেশ্বৰ হালৰ প্ৰভু বিশেষকৈ মই প্ৰাৰ্থনা কৰিছোঁ পিতা পৰমেশ্বৰ যিবিলাক দুখীয়া দৰিদ্ৰ আছে খাবলৈ ভাত পিন্ধিবলৈ কাপোৰ থাকিবলৈ ঠাই দিয়া পিতা প্ৰভু মই তোমাক ধনবাদ দিওঁ পিতা পৰমেশ্বৰ হালি বিয়ালত ধন্যবাদ দিছোঁ পিতা পৰমেশ্বৰ তুমি সহায়তা কৰা প্ৰভু আশীৰ্বাদ কৰা পিতা পৰমেশ্বৰ প্ৰভু ধন্যবাদ দিছোঁ পিতা পৰমেশ্বৰ জেলত থকাবিলাকক আজাদ দিয়া নং পোষকবিলাকক তুমি আশীৰ্বাদ কৰা প্ৰভু এই সকলোবোৰ প্ৰাৰ্থনা মই তোমাৰ শ্ৰীচৰণত ৰাখিছোঁ লোৱা তুমি গ্ৰহণ কৰা প্ৰাণ পতা প্ৰভু যীশুৰ নামত এই মোৰ প্ৰাৰ্থনাবোৰ অৰ্পণ কৰিছোঁ আমেন প্ৰেছ ডালৰ প্ৰেছ ডালৰ প্ৰেজ ডালৰ ধন্যবাদ দিছোঁ আপোনালোকৰ বহুমূল্য সময়খিনি ৰাতিপুৱাৰ মান্না চেনেলত দিয়াৰ বাবে ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক আজিৰ দিনটো আপোনালোকৰ মংগল হওক শুভকামনা কৰিলোঁ আপোনাৰ পৰিয়ালক ঈশ্বৰে আশীৰ্বাদ কৰক আজিলৈ এৰিছোঁ অহাকালি আকৌ ৰাতিপুৱা ছটা বজাত লগ হ'ম আজিলৈ